মানে চারি ভাগ করে দিয়ে ষাটি জন হয় তার ভিতর আমি 50 জন হলে 5 কেজি চাউল দিও, 60 জন হলে 6 কেজি চাউল দিও, আর তেল যিমানখিনি তার ধরে সেইখিনি দিব কো। না, লো কোয়ালিটি এইটো আমি দোকানের পর আনিছো, হেৰি অকস্মাৎ নাইকিয়া হৈছিল তেতিয়া পৰা আনিছিল। আজি আপুনি ঘৰত তেল খায় নে? হ্যাঁ, আপুনি ঘৰত তেল খায় না? ঘৰত প্ৰয়োজন হলে খাব লাগিব, যেনেকে নেপালে। আৰু ডিম এটা এটাকে খুৱাব লাগে? নাই নাই নাই, ডিম দিন পুৰাই আনো। আপোনালোকে বুধবাৰে আহিব, আহি পেলাই চাব, যদি এটা নহয় আজিলৈকে সম্পূর্ণ পর্যায়ের হেৰিটো পোৱা নাই। মারপিটে হিহতে করিলে, মাটি সংক্রান্ত হিহতে মারিছে, আমার মাটি সংক্রান্ত হিহতে মারিছে। ডিম এটা আনে 100 ছাত্র হলে 40টা আনিব, আনি চারি ফালটা করিব, এই কেদিন আগত দুফালটা দিয়ে। মধ্যাহ্ন ভোজন খোৱাৰ নামত একাংশ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক কি খুৱাইছে সেই দৃশ্য আমি দেখুৱাবলৈ আজি উপস্থিত আছোঁ কলিয়াবৰ বৰঘুলিত। আৰু মই দেখুৱাইছোঁ কলিয়াবৰ বৰঘুলি, এয়া বৰঘুলি বালিকা প্ৰাথমিক বিদ্যালয়, এয়া হৈছে ৰান্ধনীশালৰ দৃশ্য। আৰু এয়া দেখিছে কিদৰে পকাত এই চাউল পৰি আছে, লেতেৰা চাউল, য'ত আৰু যিটো পাকঘৰৰ পৰিৱেশ, এয়া ৰান্ধনীশালৰ পৰিৱেশ দেখুৱাইছোঁ। এয়া এয়া চৰিয়াত আছে, এয়া হৈ গ'ল চয়াবিন, চয়াবিন এইদৰে চৰিয়াতে গেলি আছে, দুৰ্গন্ধ হৈছে, ওলাইছে, পাচলি এনেদৰে কাটি থৈ দিয়া আছে। ইয়াক কালি বনাবৰ কাৰণে ৰান্ধনীয়ে কাটিছিল, কিন্তু সেয়া নবনালে, এনেদৰে এতিয়াই পাকঘৰত পৰি আছে। আৰু দেখুৱাইছে চাউলৰ দৃশ্য, চাউলত এয়া এইবোৰ বিভিন্ন পোক পতংগই এয়া শৌচ কৰিছে, আৰু এয়া চাউলেই ছাত্ৰ ছাত্ৰীক খুৱাইছে। আৰু এইদৰে পকাত লেতেৰা কদৰ্যম অৱস্থাত এনেদৰে চাউল পেলাই আহিছে বিদ্যালয় কৰ্তৃপক্ষই, পৰিচালনা সমিতিকাৰী সকলোৱে ইয়াৰ দেখিও। কিন্তু এনেদৰে এইসমূহ লেতেৰা চাউলেই ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজনৰ নামত খোৱা হৈছে। আৰু এয়া হৈছে কলিয়াবৰ শিক্ষাখণ্ডৰ অন্তৰ্গত বৰঘুলি প্ৰাথমিক বিদ্যালয়, য'ত এনেদৰে ৰান্ধনীশালত পৰি আছে চাউল, লেতেৰা অৱস্থাত এইদৰে চাউল পৰি আছে। ইয়াৰ স্থানীয় লোক আছে, আমি তেওঁলোকৰ পৰা কিছু মতামত ল'বলৈ চেষ্টা কৰিম। দেখা গৈছে এইদৰে লেতেৰা চাউল, কি কম, এইটো বৰ দুখৰ কথা। এনেকুৱা যদি ল'ৰা ছোৱালীয়ে খাই থাকে তেতিয়া মৰিবলৈ আৰু বেছি দিন সময় নালাগে, বহুত বেয়া। এই বহুত পোক চোক বহুত পৰি আছে, এইবিলাকে খুৱাই আছে আৰু কি কৰিম। এইটোতো শুনি আছো আমি, আমিতো দেখা নাই, ৰাইজে কৈ আছে বহুত দিন ধৰি এনেকুৱা চলি আছে, ল'ৰা ছোৱালীক খাবলৈ নিদিয়ে। এ আপোনালোকে নিজে চাইছে এই অৱস্থা। মই কালি যেতিয়া ৰান্ধনি ছাৰক ৰান্ধনীহঁতে সুধিছিলে যে এনেকুৱা চাউল, তেতিয়া ছাৰে কৈছে যে তোমালোকে ৰান্ধি থাকা,
পিছত মোক ফোন মারিছে রাঁধনিয়ে মই আসিলেও করবাত আমি কইছো রান্ধাটো বন্ধ করক মই গই আছো মই আহি পেলাই চাইছো চাই পেলাই মই সিআরসি সারক লগলগ ফোন মারিছো যে স্যার এ অবস্থা চাউলের অবস্থা নাইকা গুন্ধ ওলাই গেছে এবিলাক ছাত্রছাত্রী খালে বেমার হয়ে যাব মই বন্ধ করে দিছো লগল এখিনি কই মই বন্ধ করে পেলাই মই তো পিছত গুছি গৈছো আর ইয়ার বলা গুডাউন আছে গুডাউনত রাখি থই দিয়ে তার মানে স্কুলের যে মোক প্রেসিডেন্ট বনাই দিছে রাইজে কিন্তু মই প্রেসিডেন্ট বলি আমাক শিক্ষকজনে মোক মূল্য মর্যাদাই নিদিয়ে মর্যাদাই নিদিয়ে শিকান্দরালি এই অবস্থা আপনাদের চাক মোক গণ্য যেতে মোক প্রেসিডেন্ট গণ্যই নিদিয়ে আমাক এইবিল কলে মোর কথা শুনব এই যেটা এনেকা চাইছো যে এনেকাই খুয়াই সাকে মই যেটা মোর এইবিলাক আগরপরাই চলি আছে মই যেতেলকে আহিছো তো মোক গণ্যই করব মোক স্কুলটাই খুলি নিদিয়ে আমাক কেনেকে চাম কত কি আছে ভাল এতিয়া চাক এনেকুৱা আছো যে এইটোই হ'ব ভাল আৰু বেয়া ক'ত কি ক'ম নিশ্চয়কৈ এইখন বিদ্যালয় হৈ গ'ল বৰঘুলি বালিকা প্ৰাথমিক বিদ্যালয় য'ত মধ্যাহ্ন ভোজন খোৱাৰ নাম ছাত্ৰছাত্ৰীক লেতেৰা চাউল য'ত পোক পতংগই মল ত্যাগ কৰিছে তেনেধৰণৰ চাউল খুৱাইছে আৰু ইয়াত বিদ্যালয়ৰ প্ৰধান শিক্ষক আছে তেওঁৰ পৰা জানিম কিয় এনে অৱস্থা কিয় হৈছে বিদ্যালয় না তেনেকুৱা অৱস্থা চাউল কালি লেতেৰা এটা অৱস্থা ওলাইছে এইটো বেয়া ওলাই গৈছে এইটোতো কি করিম এইটোতো বেয়া যে ওলাইছে এইটো মই লগে লগে রিজেক্ট করছো যে এইটো রাঁধিব নালাগে সহকারী কৈছো ফোন করি সি রাঁধুনিক জনাই দিছে এনেকৈ আজি রাঁধিব নালাগে এইটো থাকক তেনেকৈ মই অফিসত রিপোর্ট করছো ও নাই না গুরুত্ব গুরুত্ব মানে সি যেতিয়া ফাইনান্সত সহি করিব লাগে এইটোতো মই দিব নোৱাৰিম এটা মিটিং হলে সেইটোত সহি করলে বিয়তার যাব তেতিয়া নেটতো পাবো সেই বেলেগ সভাপতির সহি সেইটো কারণে সি বেয়া পাই আছে সেইটো কারণে বেয়া পাইল মই কানাডা ব্যাংকক কালি গৈ পেলাই এই সব বস্তুখিনি দিতে আছো সি এসপ্তাহ ভিতরে কামটো করে পেলাব এটা সেইটি সেই বুঝি নাপায় যে আমার গুরুত্ব নিদিয়ে না চাইলে বোধ হয় সেইটো সিহঁতে খুলি রাইজ দেখাবর কারণে থই পেলাইছে আজি আজি কেনে কম আজি চাউল নাই একাউন্ট স্যারক কইছো যে মই কি করিম চাউল কি কইছে যে বেলেগ একটা স্কুলের পর আনো মই দুই তিনটা স্কুল চাইছো কইছে না আমাক চাউল দিব পৰা নাই তেনেকা হয়েছে এটা মই জানাই দিছো আজি ইউটিউবর দি দিছো চাউল নাই কারণে খুয়াব নোৱাৰিলো এইটো প্রতি মোবাইলত দিব লাগে যি কারণে খুয়াব নালাগে সেইটো কারণ দি দিও মেসেজটো প্রতিখিনি দিব লাগে নিশ্চয়কৈ আমি ইয়াত দেখুৱালোঁ কলিয়াবৰ বৰঘুলি আৰু কলিয়াবৰ শিক্ষাখণ্ডৰ অন্তৰ্গত বৰঘুলি বালিকা প্ৰাথমিক বিদ্যালয়ত কিদৰে মধ্যাহ্ন ভোজন খোৱা হৈছে মধ্যাহ্ন ভোজন খোৱাৰ নাম ছাত্ৰলৈ কি খুৱাইছে আমি সেই প্ৰকৃত স্বৰূপ কিন্তু দাঙি ধৰিলোঁ বৰঘুলি এই বিদ্যালয়খনৰ পৰা আপুনি কি হয় ইয়াৰে আপুনি প্ৰেচিডেণ্টক উলিয়াই দিয়াৰ ভাবুকি প্ৰদান কৰিছে বা ধমকি প্ৰদান কৰিছে তেওঁ আজি অন কেমেৰা কথাখিনি কৈছে আপুনি স্বীকাৰ কৰিছে অঁ কৈছে এইমাত্ৰ মোক কৈছে যে তোমাৰ প্ৰেচিডেণ্ট আজি মই কাটি দিম তুমি আমাক নকলে কমিটিতে তোমালোকে কিয় সুধিব লাগে এইটো মই কৰি আছো নহয় এইটো মই অফিচত কি দিব লাগে মই দি আছো তোমালোকে সোধাৰ কোন অধিকাৰ বোলে মোক কৈ তোমালোকে সোধাৰ অধিকাৰ কোন বোলে আপোনাৰ নামটো মোৰ নাম ৰশিদুল হক স্কুলখনৰ নামটো স্কুলখনৰ নাম বৰগুলি বালিকা প্ৰাথমিক বিদ্যালয় এইটো ঘটনাটো কেতিয়া হৈছে আপোনাৰ ভাবুকি প্ৰদান কেতিয়া কৰিছে এই মাত্ৰ কৰিছে মই আজি সোধাৰ কাৰণে মোক কৰিছে কি নাম প্ৰধান শিক্ষকগৰাকী শিকান্দৰাই আপোনাৰ সন্মুখতে অভিযোগ দিছে হ'ব তেতিয়া তাৰ যদি মোবাইল আছে হেৰি তাই চাই দিয়ক মই কি কৰিম ৰেকৰ্ডিং কৰা নাই না ৰেকৰ্ডিং ৰেকৰ্ডিং আছে যদি চাই লিও যে চিলিণ্ডাৰটো নমাম আ কি অকলেতো নমাব নোৱাৰো পিছত হেয়ক মাতি আছো সি চাৰে গৈ একেৰে ৰাগেৰে ভৰি ঠেনা মাৰিছে মাৰি পিছত কৈছে ৰান্ধনি ৰান্ধিব জানে খালি হেৰি কৰিব ৰান্ধনি আহিছে ৰান্ধনি আহি ছাৰে হেড মাষ্টৰে চিকান্দৰ আলি ডিম এটা আনে এই চল্লিছ 100 ছাত্ৰ হ'লে 40টা আনিব আনি চাৰিফালটা কৰিব এই কেইদিন আগত দুফালটা দিয়ে এই কৈছে ঘাগ্ৰা ৰাখিছিলোঁ যে বুধবাৰে।